तो सुन लेना, तू है मेरा रफी, मानो ना मेरे कभी बात हबीब, ओ दिन रात यूं ही बे। মই প্ৰাচুৰ্য আৰু সকলোকে এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। তো আজি এই ব্লগটো বিৰাটে বিশেষ হ'বলৈ গৈ আছে, কাৰণ মই এই ব্লগটোতে সকলোকে দেখুৱাম যে গুৱাহাটী ইউনিভাৰ্চিটি যিটো আমাৰ জেনেৰেল ফ্ৰেছাৰ্ছ, তো জেনেৰেল ফ্ৰেছাৰ্ছ ইয়াত কেনেকৈ পতা হয়, কি কি আমাৰ হৈছিলে, গোটেই বস্তুখিনি এই ব্লগটোতে সকলোৱে তোমালোকে দেখিব পাবা। তো ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে ধুনীয়াকৈ ব্লগটো চাই থাকা যাতে। আৰু এটা ডিছক্লেইমাৰ মই দিব বিচাৰিছোঁ, মই ব্লগটো মানে অন লোকেশ্যন মই যেনেকৈ শ্বুট কৰোঁ সেই তেনেকৈ শ্বুট কৰিবলৈ অলপ অসুবিধা হ'বলৈকে, কাৰণ মোৰ মানে তাত বহুতখিনি চাউণ্ডৰ প্ৰব্লেম হ'ল আৰু লগতে বহুত ক্ৰাউডেড আছিলে। তো ফ্ৰেছাৰ্ছ আমাৰ জেনেৰেলি আৰম্ভ হৈছিলে 11টামান বজাত, আমি যোৱা নাই সেইটো, মানে আমি এৰাউণ্ড 1:30মানত গৈছোঁ। তো গৈ পেলাই তেতিয়া মানে যিটো ডিপাৰ্টমেণ্ট ফ্ৰেছাৰ্ছ থাকে, মিষ্টাৰ ফ্ৰেছাৰ্ছ মিছ ফ্ৰেছাৰ্ছ হৈ থাকে, তো সেইবোৰ চলি আছিলে। আমাৰ ডিপাৰ্টমেণ্টৰ অজয় আৰু স্নেহা আমাৰ ডিপাৰ্টমেণ্টৰ ৰিপ্ৰেজেণ্ট কৰিছিলে মিছ ফ্ৰেছাৰ্ছ আৰু মিষ্টাৰ ফ্ৰেছাৰ্ছ। তো ক'ব গ'লে স্নেহা আৰু অজয় সাংঘাতিক এটা ধুনীয়া পাৰফৰ্মেঞ্চ দিবলৈ সক্ষম হ'ল। তো বহুতে ভাল লাগিলে তাহাঁতৰ পাৰফৰ্মেঞ্চটো, মানে ডুৱেট কৰিছিলে, দুয়োটা একেলগে ডান্স কৰিছিলে। আৰু ক'ব গ'লে আমাৰ ডিপাৰ্টমেণ্টৰ বহুত ভাল খবৰ আছে, হোষ্টেলৰ ফালৰ পৰা স্পেইনীয়ে 1 নম্বৰ পাইছে মিছ ফ্ৰেছাৰ্ছ, আৰু আমাৰ হীৰক জ্যোতিয়ে 2nd পাইছে মিষ্টাৰ ফ্ৰেছাৰ্ছ, আৰু লগতে অজয়ে ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা, মানে ডিপাৰ্টমেণ্টৰ যিটো কম্পিটিশ্যন আছিলে তাৰ পৰা মিষ্টাৰ ফ্ৰেছাৰ্ছ 2nd নম্বৰ হৈছে অজয়। তো 3টা আমাৰ ডিপাৰ্টমেণ্টৰ পৰা আহিছে, বহুতে ভাল খবৰ হয় আমাৰ ডিপাৰ্টমেণ্টৰ কাৰণে। সকলোৱে সাংঘাতিক এনজয় কৰিছে, ক'ব গ'লে একদম দিল খুলি মানে এনজয় কৰা যায় যে তেনেকুৱাকৈ এনজয় কৰিছে সকলোৱে। তাৰপিছত তেনেকৈ তেনেকৈ আমাৰ 3টামান বাজিলে আৰু সেই প্ৰগ্ৰেমছবিলাক হওঁতে, আৰু আমাৰ প্ৰগ্ৰেমটোতো BKB হলতে হয়, হলটো বেছিকেলি এনেই AC আছিলে, খালি আগবেলালৈকে মানে ক'ব গ'লে 7টামান বাজিলে ACটো ধুনীয়াকৈ কাম কৰিছে, 7টা 8টালৈ, আৰু মেইনকৈ ষ্টুডেণ্টছখিনি 7টালৈ ইমান নাহে, 7টামান বজাৰ পিছৰ পৰা, আৰু 7টামান বজাৰ পৰা একদম ষ্টুডেণ্টছ ভৰ্তি হৈ যায় আৰু হলটোত, হলটোত মানে জেগা নোহোৱা হৈ যায়গৈ, আৰু ক'ব গ'লে লগতে উশাহ নোহোৱা হৈ যায়গৈ হলটোত, ইমানে মানুহ ভিৰ হৈ যায়গৈ, আৰু এইফালে বাহিৰতটো জেগাই নাই, মানুহৰ ইমানে ক্ৰাউডেড হৈ গৈছে। খালি মানে এক্সপিৰিয়েঞ্চটো মানে মই বুজাব নোৱাৰিম, এক্সপিৰিয়েঞ্চটো সকলোৱে চাই ভিডিঅ'ত গম পাইছে কেনেকুৱা ধুনীয়া এটা এক্সপিৰিয়েঞ্চ হয়। আৰু তেনেকৈ তেনেকৈ আমাৰ প্ৰগ্ৰেমখিনি গ'ল, আমি বাহিৰতো ইফালে ইফালে কৰিলোঁ, ঘূৰিলোঁ গোটেইখন চাৰিওফালে ইউনিভাৰ্চিটিত, ৰাতি এনেকুৱাকৈ কটোৱা নাছিলে, গোটেই ৰাতিটো কটা নিচিনা হ'ল। আমি 5টামান বজাততো 5:10 ফ্ৰেছাৰ্ছ খতম হৈছে, তাৰপিছত আমাৰ দীক্ষুদা আহিছিলে, ধুনীয়াকৈ গান গালে, সকলোৱে বহুত নাচিলে, বহুত এনজয় কৰিলে। তো দীক্ষুদা গানত আৰু কোনোবা যদি অৰ্গেনাইজাৰ চাই আছিলে তো তেখেতসকলকো বহুত বহুত ধন্যবাদ। আমাৰ GS দা আমাৰ ডিপাৰ্টমেণ্টৰ হয়, বিকি শৰ্মা দা, তাৰপিছত জ্ঞান দা আমাৰ ডিপাৰ্টমেণ্টৰ হয়, তো আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ। আৰু আমাৰ ফ্ৰেণ্ডছখিনিও বহুত এনজয় কৰিলোঁ সকলোৰ লগতে, আৰু ক'ব গ'লে অজয় আৰু স্নেহাৰ পাৰফৰ্মেঞ্চটো মানে একদম কিল্লাৰ পাৰফৰ্মেঞ্চ আছে, বহুতে ভাল লাগিলে। আৰু ক'ব গ'লে RCC মেবি RCC উটো আছিলে চাৰিভটৰ হোষ্টেলটোৰ, মানে যিটো ডান্স আছিলে ডান্সটো বহুতে ভাল লাগিলে। আমাৰ লগৰ ৰিণ্টুৱে ইউটিউবত দিছে ডান্সটো, মোৰ ডেছক্ৰিপশ্যন থাকিব লিংকটো, তো চাই ল'ব পাৰে বা গোটেই ডান্সটো কোনোবাই যদি বিচাৰে আৰু। তো বহুতে ভাল লাগিলে প্ৰগ্ৰেমটো চাই পেলাই, হৰ গোটেই বাকী যিমানখিনি হোষ্টেল আছিলে সকলো হোষ্টেলে বহুতখিনি ভালকৈ পাৰফৰ্মেঞ্চ কৰিলে, মই ইমানকৈ মাজে মাজে অলপ মিছ হৈ গৈছেগৈ আৰু নামবিলাকো ধৰিব পৰা নাই। তো কাৰোবাৰ নাম যদি হোষ্টেল নাম কোৱা নাই বা কাৰোবাৰ স্পেচিয়েল কাৰোবাৰ নাম যদি কোৱা নাই তো বেয়া নাপাবা, তোমালোকে সকলোৱে বহুত ভালকৈ পাৰফৰ্মেঞ্চ কৰিছা, বহুতে ভাল লাগিলে প্ৰগ্ৰেমটো চাই পেলাই। আৰু আগন্তুক দিনলৈ এনেকুৱা প্ৰগ্ৰেম চাম বুলি আশা ৰাখিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা। তো সেয়াই ইউনিভাৰ্চিটি লাইফটো, এইটোৱে সেইবোৰে মজা আৰু ইউনিভাৰ্চিটি লাইফত ক'ব গ'লে। এইবিলাকে আমাৰ ছাৰ বাইদেউসকলে কয় যে এইবোৰকে তোমালোকে যদি এই 2 বছৰ মজা নোলোৱা তেতিয়া পিছলৈ তোমালোকে এই মজাবিলাক নাপাবা আৰু। এইটোৱে ফৰ্মেল ষ্টাডিজৰ লাষ্ট 2 ইয়াৰ্ছ বুলি তোমালোকৰ, তাৰপিছত ফৰ্মেল ষ্টাডিজ বন শেষ হৈ গ'লে আৰু তোমালোকে এই মজাবিলাক নাপাবা আৰু তোমালোকে। সেয়াই মজা আমি সকলোৱে ল'বলৈ চেষ্টা কৰিলোঁ গোটেই ফ্ৰেণ্ডছখিনি লগত। তো এয়া ৰাতিপুৱা 5টা বজাৰ দৃশ্য, তো বৰ্তমানলৈকে প্ৰগ্ৰেম চলি আছে আমাৰ, আৰু এইফালে অলপ অলপকৈ পোহৰ হ'ব ধৰিছে আৰু, অলপ অলপকৈ আৰু, বেছি নাই। বৰ্তমান এতিয়া 5:20-5:30 বাজিছে। তো মই আৰু নিতুপৰ্ণ, তো আমিকেইটা এতিয়া ফ্ৰেছাৰ্ছ খতম কৰি পেলাই আহি আছোঁ আৰু। তো আমাৰ ফ্ৰেণ্ড এজনে থৈ গ'লহি ইয়াতে, তো বহুতে মজা লাগিলে। এতিয়া ৰাতিপুৱা হৈ গ'লগৈ, কালি দুপৰীয়াৰ পৰা এতিয়া ৰাতিপুৱা হৈ গ'লগৈ। এতিয়া পিছলৈ যাওঁ, অলপমান ফ্ৰেছাৰ্ছ হৈ লওঁ, তাৰপিছত জাষ্ট আৰু টোপনি যাম আৰু। বহুত ভাগৰ লাগিছে, গোটেই ৰাতিটো টোপনি যোৱা নাই।